নমস্কার, আজি এটা বিশেষ পরিবেশ দেখুৱাম। এটা জনবসতিপূর্ণ অঞ্চল, আন একো নাই ইয়াত, কিন্তু ভালদরে পরিবেশ চাওকচোন। এই অঞ্চলটোত হঠাৎই এই সাল সলনি আহিল, এই সরুবর দোকানবোৰ গঢ়ি উঠিল। আমি ভালদরে দেখুৱাম এই ঠাইলৈ অহা যিসমূহ বাহন আচলতে ইয়ালৈ আহিছে। এই ঠাইৰ বাহন নহয়, অসমৰ বিভিন্ন প্রান্তৰ বাহনেৰে ভৰি পৰিছে। কোনোবাই বাছ লৈ আহিছে, কোনোবাই গাড়ী লৈ আহিছে। মুঠৰ ওপৰত ভাবিব নোৱাৰে এক পৰিবেশ। কিয় এই পরিবেশটা সৃষ্টি হল, কেনেক সৃষ্টি হল, দরাচলতে লোকবিশ্বাসে মানুষ টানি পায়নে এনেক, সেই বিষয়টুক আসলে আমি আজি আহিছো নাজিরালৈ। নাজিরা বুলি কোৱাৰ লগে লগে হয়তো আৰু কোৱাৰ প্ৰয়োজন নাই। এই বিষয়টো কেন্দ্র করে এতিয়া বিতর্কৰ সৃষ্টি হয়েছে, বহু প্রসঙ্গই উত্থাপন হয়েছে। সকলোবোৰ প্রসঙ্গ আজি উৎখাত করিম। দরাচলতে এই পরিবেশটোর রহস্য কি, সেয়া আজি ক্যামেরা সম্মুখলৈ আনিম। দোকান কেতিয়াৰ পৰা দিছে? আজি হৈ গল 6-7 মাহমান। আগতে কি কৰিছিল আপুনি? আগতে কি কৰিছো, ঘৰতে আছিলোঁ আৰু, ঘৰতে কাম বন কৰোঁ, মানুহৰ ঘৰতো কৰিছিলোঁ। বিক্ৰী বাৰ্তা কেনেকুৱা হয় কটিয়াত? বিক্ৰী বাৰ্তা ইমান এটা নাই, ভাল নহয়। কি হয় নহয় বস্তু আসলে মানুহে, আমাৰ যেতিয়া শৰাইবিলাক আমাৰ ইয়াত দিয়া হৈছিলে তেতিয়া আমাৰ বিক্ৰী বাৰ্তা ভালেই হৈছিলে, কিন্তু এতিয়া যেতিয়া নেকি বাইদেউ 1 তাৰিখৰ পৰা শৰাইটো অনলাইনত দিব ক'লে, তেতিয়া আমাৰ এই বজাৰটো অলপ মানে কমি গ'ল। কি দরাচলতে কিয় এনেকুৱা? আসলতে আমি আমি যিখন ৰাজ্যত বসবাস কৰোঁ তাত দৌল দেৱালৰ অভাৱ নাই, কিন্তু ইয়াত এখন ব্যক্তিগত এটা পৰিয়ালৰ আসলতে চোতালত এটা অকণমানি মন্দিৰ, সেই মন্দিৰক লৈ মানুহৰ ইমান টান কিয় আসলতে? সেই সমগ্র পৰিৱেশটোলৈ আসলতে আমি ইয়ালৈ আহিছোঁ। ভালদৰে এবাৰ ৰবীন্দ্ৰক অনুৰোধ কৰিছোঁ দেখুৱাবলৈ এই সৰুবৰ দোকানবোৰ যে গঢ়ি উঠিছে। একোগৰাকী মহিলা আসলতে তেওঁলোকে গৃহিণী আছিল, গৃহিণী পাছত তেওঁলোকে এতিয়া ব্যৱসায়ী হৈ পৰিছে, অৰ্থাৎ মন্দিৰটোলৈ অহা লোকক আপ্যায়ন কৰিবলৈ, সেয়া পানী বটলটোৱে হওক বা তেলৰ বটলেই হওক বা চাকিয়ে হওক, মুঠৰ ওপৰত সকলো ব্যস্ত। যদি ইয়ালৈ আপুনি আহে, কাৰো আহৰি নাই আপোনাৰ কথা শুনিবলৈ, আপোনাক অকণমান সময় দিবলৈ, সকলোবোৰ কেৱল ব্যস্ত, তেওঁলোকে নিজৰ নিজৰ কাম কৰি গৈছে। ৰ'ব, মূল প্ৰসংগটোলৈ যাবলৈ আছেই, ভিতৰ পৰিৱেশটো আপোনালোকক দেখুৱাম। দৰাচলতে লোকবিশ্বাসেই এই আকর্ষণ নে আন কিবাও ইয়াত আছে, সকলোবোৰ জানিবলৈকে আহিছোঁ। মুঠৰ ওপৰত বহুবোৰ প্ৰশ্ন আছে, এইটো বিষয়ক লৈ এটা বিতৰ্কৰ সূত্ৰপাত ঘটিছে, সেই বিতৰ্কৰ আঁৰতনো কি ৰহস্য সোমাই আছে, সেইখিনিও আজিয়েই উৎখাত কৰিম আমাৰ কেমেৰাত। প্ৰশাসনে ইয়াত ব্যৱস্থা কৰিবলৈ বাধ্য হ'ল, ৰাইজৰ ভিৰ ভাৰ হোৱাত হয়তো প্ৰতিবেশীও অকণমান নাৰাজ এই ক্ষেত্ৰত, সেই সূত্ৰে এতিয়া প্ৰশাসনীয় ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হৈছে। আৰু ভালদৰে যদি আপুনি বাহনবোৰ চাই, বিশেষভাৱে বাছবিলাক যিবিলাক আহিছে দূৰ দূৰণি, ক'ৰবাৰ দৰঙৰ পৰা আহিছে, কোনোবা ওদালগুৰিৰ পৰা, কোনোবা নলবাৰীৰ পৰা, কোনোবা গুৱাহাটীৰ পৰা, মুঠৰ ওপৰত এতিয়া কেৱল গন্তব্যস্থল নাজিৰাৰ অগ্নিনাভ শিৱ মন্দিৰ। মূল দুৱাৰমুখৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ। আমি এইদৰে ভিক্ষুক দেখোঁ শুক্লেশ্বৰ দেৱালয় বা মা কামাখ্যা মন্দিৰৰ কাষত, এতিয়া ইয়াতো এইদৰে ভিক্ষুক বহি পৰিছে। হয়তো তেওঁলোকৰ ব্যৱসায় বেয়া নহয়, কাৰণ যথেষ্ট সংখ্যক লোক ইয়ালৈ আহে, সকলো তেওঁলোককো হয়তো নিজৰ হাতৰ পাত অৰিহণা আগবঢ়ায়। ঘৰ ক'ত? গোলাঘাটত। গোলাঘাটত হয়। কেইটা পৰা বহিছে ইয়াত? মই 7:30-6 মানৰ পৰা আহিলোঁ। কিমান পায় ডেইলি পইচা? পাওঁ 600-700 টকা এটা দিনত। হয়, এজন এজন ভিক্ষুকে এটা দিনত 600-700 টকা এই মন্দিৰৰ বাহিৰত বহিয়ে। ককা, ক'ৰ পৰা আহিছে আপুনি? সোণাৰী। কিমান টকা পায় দিনত? 150-200 এনেকুৱা পাওঁ। হয়তো আপোনাৰ প্ৰশ্ন উদ্ভৱ হ'ব, কি দৰাচলতে কিয়, কি আৰু কিয়, সেই বিষয়টোক লৈ আমি আহিছোঁ। এইফালে যথেষ্ট সংখ্যক এগৰাকী আইতাও বহি আছে, মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰোঁ। ক'ত ঘৰ আপোনাৰ? পইচা পাইছে নাই? পাইছোঁ। কেতিয়াৰ পৰা বহিছে? বহুত দেৰিছে বহিছে। কিমান পায় এটা দিনত? পাই যায় 400-500 বাইদেউ। 450-500ৰ তলত বা 100-150ৰ তলত কোনো নাই। এয়াই হৈছে মন্দিৰৰ বাহিৰৰ দৃশ্য। আমি ভিতৰলৈ যোৱাই নাই, বাহিৰখন এবাৰ ভালদৰে চাই লওক, তাৰপাছত ভিতৰখনলৈ যাম। যি দিশলৈ আপোনাৰ চকু যায় কেৱল মানুহ আৰু মানুহ, অৰ্থাৎ কেৱল মাত্ৰ ভক্ত, হাতত এখন পূজাৰ উপাচাৰলৈ ভক্ত। মূল গেটখন এতিয়াও বন্ধ হৈ আছে, অৰ্থাৎ মূল গেটখন খোলাৰ পাছত কি অৱস্থাৰ সৃষ্টি হয় আমি সেয়া দেখুৱাম। আমি কিন্তু পিছদুৱাৰেদি যাব লাগিব, কাৰণ এতিয়া এখন গেট বন্ধ হৈ আছে। ভক্তসকলোবোৰ এই ঠাইতে একগোট হয়, পুৱতি নিশাৰ পৰা সকলোৱে ইয়াত বুন্দা পৰি দিয়ে গেটখন খোলালৈ, আৰু ভিতৰত ভিৰ দেখিলে আপুনি আচৰিত হ'ব। তাৰ পৰৱৰ্তী সময়ত আচলতে এজন এজনকৈ সেৱা কৰে, মানে হয়তো মাজনিশা হয়গৈ কোনোবা কোনোবাৰ, তেনেকৈয়ে কিন্তু লোক ইয়ালৈ আহে মনত বিশ্বাস লৈ যে ইয়াত জাগ্ৰত বাবা আছে। সেই জাগ্ৰত বাবাকে আপোনালোককো দেখুৱাবলৈ আহিছোঁ, যিয়ে আজিকো প্ৰতি দেখা নাই। আৰু সঁচা অৰ্থত এই বিষয়টোক লৈ যিবিলাক চৰ্চা হৈছে, সেই চৰ্চাত আপুনি কোনটো অংশত ভাগ ল'ব, সেই বিষয়টো এৰিছোঁ আপোনালোকলৈ। ¡Gracias!
বাহিরেদি সমগ্র ভিড় ফালি পিছ দুয়ারেদি আমি আহি বন্ধ গেটখনৰ সমগ্ৰভাগ পালোহি। আমি দেখুৱাই আহিছোঁ শিৱদলৰ পৰিৱেশ জনশূন্য পুৱা আঠ বজালৈকে, আৰু ইয়াত এয়া গেটখন মাৰি থোৱা আছে। গেটখন খোলাৰ লগে লগে যিটো পৰিৱেশ হয় সেই পৰিৱেশটো এবাৰ চাওক। এইসকল লোকক আপুনি কি ক'ব, ধৰ্মান্ধ, অন্ধবিশ্বাসী নে সঁচাই প্ৰভু ভক্ত? তেওঁলোক কিয় আহিছে ইয়ালৈ, কাৰ কি সমস্যা বা কোনে কি সুফল পাইছে ইয়াৰ পৰা, সকলোবোৰ তেওঁলোকৰ পৰাও জানিম। অকণমান অপেক্ষা কৰক গেটখন খোলালৈ। কি দেখুৱাম কি সুধিম আচলতে, এই পৰিৱেশটো আমি ভাবিব নোৱাৰা এটা পৰিৱেশ। আৰু এই পৰিৱেশটোক লৈ বহুতে আমালৈ প্ৰশ্ন কৰিছিল। ডি ৱাই ফিজিক্স হিচাপে এটা সময়ত অচিনাকি সময়ৰ জৰিয়তে বিভিন্ন ঠাইৰ মঠ মন্দিৰ আমি দেখুৱাইছিলোঁ, কিন্তু আমাৰ উদ্দেশ্য ধৰ্ম প্ৰচাৰ নাছিল। আজি আমি সেই উদ্দেশ্যৰে অহা নাই, আজি আমি আহিছোঁ আচলতে এই যিসকল লোক ইয়ালৈ আহিছে তেওঁলোকে কি উদ্দেশ্যৰে ইয়ালৈ আহিছে, আচলতে কি হৈ আছে, যিটো চেঞ্জ, যিটো সদনি আমি দেখিছোঁ, আমাৰ কাৰণে আচলতে এটা সপোন যেন লগা পৰিৱেশ। চাওক, আমাৰ এই মন্দিৰ ভাগিত এটা বিশেষ ছাকচেছ পাইছে কাৰণে অগণন ভক্ত সদায় বাঢ়িছে, আৰু আমি যিবিলাক ইয়াত কৰ্মকৰ্তা আছোঁ সেই কৰ্মকৰ্তাবিলাকে আমি এটাই সদায় আমাৰ উদ্দেশ্য, আমি যিমান ভক্তক আহে আমি ভালধৰণে সেৱা কৰি যাব পাৰোঁ, আৰু তেওঁলোকৰ কৰ্মবিলাক যি উদ্দেশ্য লৈ ইয়াত উপস্থিত হৈহে সেইবিলাক যাতে সফলতা হয়, তাকে মনৰ বাঞ্ছা পূৰ হয়, তাকে বাবাৰ ওচৰত আমি সদায় প্ৰাৰ্থনা কৰোঁ। পুৱতি নিশাৰ পৰা গেটৰ বাহিৰত বুন্দাপৰ দিয়া এইসকল ভক্তই গেটখন খোলাৰ লগে লগে নিজৰ স্থানত অৱস্থান লৈ ল'লে, অৰ্থাৎ মন্দিৰৰ ভিতৰখন সজাই থকা হৈছে। মন্দিৰ ভিতৰভাগ খোলাৰ লগে লগে সকলোবোৰে নিজৰ সেৱা প্ৰাৰ্থনা কৰিবলৈ সোমাই যাব। আচলতে কি এক পৰিৱেশ, যদি নিজে নেদেখে সঁচাকৈ বিশ্বাসেই কৰিব নোৱাৰে। এইটো কি আছে আচলতে ইয়াত, কি কাৰণে ইয়াত এইদৰে জনশ্ৰুত বৈছে, বা এইসকল লোকে সঁচাৰ্থৰ মনোবাঞ্ছা পূৰণ হোৱাৰ পিছত, সিদ্ধি লাভ কৰাৰ পিছত ইয়ালৈ আহিছে, নে তেওঁলোকে আচলতে ইয়াত ভগৱানক চাবৰ কাৰণে আহিছে, কিয় আহিছে, কি আছে, সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম। বাবা অগ্নিনাভক লৈ মানুহৰ উৎসুকতা কিয় বাঢ়িছে এতিয়া? ক'ৰ পৰা আহিছে আপোনালোক? মংগলদেৱীৰ পৰা আহিছোঁ। আগতে আহিছে নে প্ৰথমবাৰ? নাই, প্ৰথম আহিছোঁ। কিয় আহিছে? আহিছোঁ, গম পাইছোঁ এনেকৈ ওলাইছে বাবা, বাবা দৰ্শন কৰিব আহিছোঁ, এটা ভক্তিভাৱ আছে। আৰু এগৰাকী মহিলা মই চিনি পাইছোঁ, এফালে আহকচোন, ইমান দূৰণিবতীয়া এগৰাকী মহিলা দেখিছোঁ, ক'ৰ পৰা আহিছে আৰু ক'ত আছেহি ইয়াত আহি? আমি গুৱাহাটীৰ পৰা আহিছোঁ আৰু ইয়াতে গেষ্ট হাউচত আছোঁ। কালি ৰাতি 9:00 উঠিছিলোঁ গাড়ীত। পাইছেহি কেতিয়া? 5:30 পালোঁ আহি। আগতে আহিছে নে ইয়ালৈ? নাই নাই, এবাৰ প্ৰথম আহিছোঁ। মানুহে যি উদ্দেশ্য লৈ আহে সেই উদ্দেশ্যটো নকয়, বাৰু কি শুনি আহিছে, কিয় আহিছে বাৰু কওকচোন? বহুত চাইছোঁ লাইভ, চাই ভাল লাগিছে, বাবাক দৰ্শন কৰিব মন গৈছে, সেইকাৰণে ভাবিছোঁ এবাৰ চাওঁ আমিও দৰ্শন কৰি। বহুত চাইছোঁ ভিডিঅ' আৰু ছ'চিয়েলি আচলতে বিখ্যাত হৈ যোৱা ডিজিটেল ভগৱান যাক পূজা কৰিবলৈ এতিয়া ৰাইজ ইয়ালৈ আহিছে। আপুনি ক'ৰ পৰা আহিছে? মংগলদৈৰ পৰা আহিছোঁ। আগতে আহিছে? নাই, প্ৰথমবাৰ আহিছোঁ। কাক সুধিম, কি সুধিম আচলতে, এইসকল লোক চাওক দূৰ দূৰণিৰ পৰা আহিছে, আৰু অকণমান লাহে লাহে, এতিয়াওতো ভালদৰে পোহৰ হোৱাই নাই, লাহে লাহে আচলতে সমগ্ৰ পৰিৱেশটো বেলেগ হৈ যাব। ইয়াত বিৰিদি বাট নোপোৱা অৱস্থা, বা আপুনি হয়তো এনেকৈ কথা পাতিবলৈ সম্ভৱপৰ নহ'ব। ক'ৰ পৰা আহিছা? তেজপুৰৰ পৰা আহিছোঁ। তেজপুৰ, আগতে আহিছা? নাই নাই, এবাৰ ফাৰ্ষ্ট আহিছোঁ। কি বুলি শুনিছা, কেনেকুৱা লাগে বাৰু? নাই, সকলোৱে কয় ভালেই লাগে বুলি, আৰু বাবাক ইয়াত পায় বুলি কয়, সেইকাৰণে আহিছোঁ আৰু। বাবাক ইয়াত পায় বুলি কয়, আচলতে ভগৱন্তৰ প্ৰতি থকা বিশ্বাস, সেই বিশ্বাসৰ কাৰণে আচলতে ৰাইজ ইয়ালৈ আহিছে। ক'ৰ পৰা আহিছে আপোনালোক? ডিব্ৰুগড়ৰ পৰা। আগতে আহিছে? প্ৰায়খিনিয়ে প্ৰথম। মই যদি আগতে কোনোবা অহা মানুহ লগ পাওঁ বেছি ভাল পাম, কাৰণ হয়তো বহুতে মনোবাঞ্ছা পূৰণৰ পিছত আহে, তেনেকুৱা বিষয় কিছুমানো আছে। ক'ৰ পৰা আহিছে? যোৰহাটৰ পৰা। যোৰহাট মালৌলী। আগতে আহিছে নে? আগতে নাই, এইবাৰ প্ৰথম আহিছোঁ। কি বিশ্বাসত আহিছে, কি বুলি আহিছে বাৰু?
সকলোতে তো দেখিছো মিডিয়াৰ পৰা আদি কৰি ফেসবুক হোৱাটছএপ সকলোতে এই মন্দিৰ ভাগৰ প্ৰভাৱৰ কথা শুনিছো হেতু শুনি আহিছো মই আজি প্ৰথম সাবলেহে আহিছো মই এই মন্দিৰ ভাগৰ বিষয়ে বিশেষ একো নাজানো সকলোৱে কিবা ইয়াত প্ৰাৰ্থনা কৰিলে পাই বুলি জানে পাই বুলি ভাবে হেতু বিশ্বাসতে আহিছো সততে আমি কওঁ বিশ্বাসে মিলয় হৰি তৰ্কে বহুদূৰ সেই বিশ্বাসক লৈ ইয়ালৈ আহিছে সকলোবোৰ ইয়াত এটা মন্দিৰ যেন পৰিৱেশেই নাই এখন ঘৰৰ চোতাল তাত অকণমান তেওঁলোকে নিজে পাতি লোৱা মন্দিৰ এই আকৰ্ষণটো কেনেকৈ হ'ল বুলি ভাবে আচলতে ভগৱানকতো কোনো দেখা নাই কিন্তু এটা বিশ্বাস মানুহৰ মনত অন্তৰত এটা বিশ্বাস আছে যে এটা পাৱাৰ আছে শক্তি আছে আৰু এই শক্তিৰ ফল যেতিয়া কোনো এজনে পায় বুলি কয় তেতিয়া সেইটো যেতিয়া কি হয় ভাইৰেল হৈ যায় মানুহৰ মাজত প্ৰচলিত হৈ যায় তেতিয়াই সেইটো বিশ্বাস বাঢ়ি যায় সেই মন্দিৰ ভাগৰ বাবে শিৱদৌল কেতিয়াবা দেখিছেনে দৌল দেখিছোঁ শিৱদৌল দেখিছোঁ শিৱদৌল আৰু এই পৰিৱেশটো শিৱদৌলতো পূজা কৰিছে আপুনি আজি ইয়ালৈ আহিছে কেনেকুৱা ভাৱবোৰ কেনেকুৱা আপোনালোকৰ ইয়াত মানুহে বিশ্বাস কৰিছে কাৰণে বেছিকৈ হৈছে আচলতে বিশ্বাসে মিলয় হৰি সেই সূত্ৰে আপুনি ক'ৰ পৰা আহিছে আগতে আহিছে নেকি প্ৰথমবাৰ আহিছে যথেষ্ট সংখ্যকলৈ প্ৰথমবাৰ আচলতে ছ'চিয়েলি ইমান বেছি ভাইৰেল হোৱা এটা ভিডিঅ' এটা নহয় নিত হৈ থকা ভাইৰেল ভিডিঅ'ৰ ওপৰত ভিত্তি কৰি তেওঁলোকে ইয়ালৈ আহিছে সমুখৰ মহিলাসকলক সুধিব বিচাৰিছোঁ ক'ৰ পৰা আহিছে আপুনি নগাঁৱৰ পৰা আহিছোঁ আগতে আহিছেনে নাই এবাৰ প্ৰথম আহিছোঁ আপুনি ক'ৰ পৰা আহিছে ডিব্ৰুগড়ৰ পৰা আহিছোঁ আগতে আহিছে আজি আজি প্ৰথম আহিছোঁ আগতে অহা নাই মোবাইলত চাই থাকোঁ ভাল লাগে মোবাইলত চাই পেলাই কেনেবাকৈ উইচ কৰিছিলে নে উইচ কৰিছোঁ ফুলফিল হৈছে নেকি ফুলফিল নাই হোৱা তথাপি এবাৰ আহিম বুলি কথা আহিছিলোঁ কথা দিলে আহিবলৈ মন যায় হয় নহয় আপোনালোক ক'ৰ পৰা আহিছে ৰঙিয়া আগতে আহিছেনে প্ৰথমবাৰ আহিছে অকণমান দেখুৱাওঁ আচলতে পূৰ্বতে অহা ব্যক্তি পালে ভাল পাম যিয়ে আচলতে মনত সিদ্ধি লৈ আহিছিল তেওঁৰ সিদ্ধি লাভ হোৱাৰ পিছত যেতিয়া আহে তেতিয়া কি হয় আচলতে যে এয়া ডিজিটেল ভগৱান যদি মোবাইল ফটোখন চাইও কোনোবাই সেৱা লয় তেন্তে হ'লেও তেওঁলোকৰ মনোবাঞ্ছা পূৰণ হয় আচলতে কি এক অলৌকিকতা কি আছে আচলতে ইয়াৰ অন্তৰালত সেই সকলোখিনিয়ে জানিবলৈ আমি DY36 পৰা বিয়ালৈ আহিছোঁ আমি সেই মহিলাগৰাকীৰ কথাও জানিবলৈ চেষ্টা কৰিম বহুকেইটা এনে প্ৰশ্ন যিবিলাক প্ৰশ্ন লৈ আচলতে আমি ইয়ালৈ আহিছোঁ প্ৰশ্নখিনিৰ উত্তৰত আমি জানিবলৈ চেষ্টা কৰিম বাহিৰৰ বিৰ দি বাট নোপোৱা অৱস্থা আমি আপোনালোকক দেখুৱাইছোঁ ইয়াৰ পূৰ্বে এনেকুৱা অৱস্থা ইয়াত নাছিল এতিয়া প্ৰায় 1 কিলোমিটাৰ পৰ্যন্ত সৰু বৰ দোকান বাঢ়িল ইয়াত সমান্তৰালকৈ দূৰ দূৰণিৰ ভক্ত যিবোৰ বাহন দেখি আহিছোঁ জানেনে ওচৰ পাঁজৰৰ নহয় কোনোবা আহিছে গুৱাহাটীৰ পৰা কোনোবা লখিমপুৰৰ পৰা কোনোবা আহিছে নলবাৰীৰ পৰা বাছ লৈ এই সমগ্ৰ বিষয়টোক লৈ এতিয়া বিতৰ্কৰ সূত্ৰপাত ঘটিছে ধৰ্মক লৈ বিতৰ্ক যদি ভালদৰে ছবিখন চাই পি কেলে মনত নপৰেনে সঁচাকৈ ভগৱানৰ এজেণ্ট নেকি শিখা বাইদেউ সকলোৰে এটা ব্যক্তিগত মন্দিৰ এগৰাকী মহিলাই নিত্য পূজা অৰ্চনা কৰে তেওঁ পচন্দ কৰে এটা ভিডিঅ' বনাবলৈ আৰু সেই ভিডিঅ'টো তেওঁ ভাইৰেল কৰে বা ভাইৰেল হৈ যায় তাৰপিছত আজি এই পৰিৱেশ কিয় মই বহি আছোঁ সেই বিতৰ্কিত মহিলাগৰাকীৰ কাষতে এতিয়া এই বিষয়টোক লৈ আপোনালোকে বিতৰ্কই কৰে নে সতৰ্কই হয় আপোনালোকৰ কথা যিসকলে ইয়াত সেৱা লৈছে যিসকলৰ মনোবাঞ্ছা পূৰণ হৈছে তেওঁলোকে হয়তো নিশ্চয়কৈ ভাল পাব যিসকলে ইয়ালৈ অহা নাই যিসকলৰ এগালমান প্ৰশ্ন আছে সেই প্ৰশ্নখিনিৰ উত্তৰ তেওঁ দি যাব হয়তো কোনোবা সন্তুষ্ট হ'ব হয়তো কোনোবা অসন্তুষ্ট হ'ব হয়তো কোনোবাই তাৰে আকৌ কথাৰ ফুলজাৰি উলিয়াব সেই সমগ্ৰ বিষয় এৰিছোঁ আপোনালোকলৈ ইমান মৰম লগা মূৰ্তিজনা যিগৰাকীয়ে আচলতে মূৰ্তিজনা সজাইছিল বনাইছিল তেওঁ কোন ক'ৰ পৰা মূৰ্তি ভাগ আনিলে ক'ৰ পৰা ইয়াত আপুনি জাগ্ৰত মূৰ্তি হিচাপে প্ৰতিষ্ঠা কৰিলে অকণমান সেই বিষয়ে মোক কৈ লওকচোন 2015 চনৰ শিৱৰাত্ৰিৰ দুদিন পিছতে দুদিন নে তিনিদিন পিছত আৰু সেইদিনা আছিলে 20 ফেব্ৰুৱাৰী 20 ফেব্ৰুৱাৰী দিনাখনি তাৰ আগত এই শিৱলিংগ ভাগ মই শিৱৰাত্ৰি মেলাৰ পৰা আনিছোঁ শিৱসাগৰ শিৱৰাত্ৰি মেলাৰ পৰা আৰু তেতিয়া মই ভাবাও নাই যে এইবাগ এনেকুৱা এটা ৰূপ ল'বগৈ কাৰণ এইবিলাক এনেকৈ চিমেণ্টেৰে বনোৱা নেকি ভাগি যায় এৰাই যায় যিহেতু এভাগ একদম শিলৰ নহয় এভাগ ইয়াত বহোৱা হ'ল তাৰপিছত বহাই পেলাই মানে যিদিনাখনি বহাইছোঁ বহাওঁতে এভাগ আছিলে চিমেণ্টৰ মই মানে চিমেণ্টটো বৰ পচন্দ নকৰোঁ মানে মোক লাগে একদম নীট এণ্ড ক্লিন চাফা হৈ থাকিব লাগে চব মানে এক সপ্তাহ এখেতে এটা দেওবাৰ বহাইছে
তারপিছত নেক্সট দেওবারটো এখেতে মোক টাইলস লগাই দিছে মই দুদিন কৰিয়ে এখেতক ক'লো মোক হেৰি মোক টাইলস লগাই দিয়কচোন মানে চাফা কৰিবলৈ ভাল হয় এখেতে তাৰপৰা টাইলস লগাই দিলে এইবোৰ মই নিজে ৰং কৰোঁ মাজত এই ভেটি ভাত আৰু চাৰিওফালে কেঁচু কুমতি দুখন কাঠ পাৰোঁ তক্তা দুখন মই ইয়াত পাৰি পেলাই সেই জেগাডোখৰ য'ত চাকি গছ আছে সেই জেগাডোখৰতে মই এডাল কাঠ পুতি লৈ সেই কাঠডালৰ পৰা টুকুৰা আকৌ কাঠডোখৰ দি মানে গছা টেপত বনাই তাতে এগছ মই চাকি জ্বলাওঁ তেতিয়া আপুনি ইউটিউবাৰ আছিল নে নাই মই ইউটিউবাৰ আছিলোঁ তেতিয়া মই নিদিছিলোঁ কিন্তু মই এবাৰ দিছোঁ 2016 চনৰ পৰাই ফটো দিছোঁ 15 চনত মই দিয়া নাছিলোঁ তেতিয়া মোৰ চন্দ্ৰতাপ নাই এই গোসাঁই ঘৰত যে ৰাম নাম লিখা গামোচাবোৰ তেনেকুৱা চাৰিটা খুটি মাৰি এই সৰু ল'ৰা ছোৱালীয়ে ধেমালি খেলাৰ নিচিনা লাগে মানে চাৰিটা খুটি পুতি মই গামোচাখন পাৰি লওঁ আৰে বাবাক মানে মই মূৰৰ ওপৰতো ঢাকি থওঁ সদায় পূজা কৰোঁ কিন্তু মই যেতিয়া পূজা কৰোঁ মই এটা জাগ্ৰত কিবা এটা শক্তি পাওঁ মানে কিবা এটা মই পাওঁ আৰু কিবা এটা ইয়াত অহাৰ লগে লগে মোৰ মনটো একেবাৰে বেলেগ হৈ যায় নাই নাই মোৰ খুব ভাল লাগে ইয়ালৈ অহাৰ লগে লগে মই এই জেগাডোখৰ লাগিবলৈ মোক টানি থাকে তাৰমানে তাৰপিছত এইবাৰ ঘৰৰে বাৰী এখন ঘৰৰে বাৰী আমাৰ যে গৰু আছে গৰু থকা কাৰণেই মানে এই আচলতে বাবা চাকে আহিলে মোৰ ঘৰত থকা গাড়ী গাখীৰ খীৰোৱা মানুহে শিউলি মাছ চখাৰত তেতিয়া গাখীৰ খীৰি আহিয়ে বাল্টিংটো লগ গৰমে গৰমে ঢালি দিয়ে গাখীৰ বাল্টিঙে ঢালি দিয়ে মানে মানে চখাৰ আমি কি কৰিছোঁ নিজে নাজানো কিন্তু গাখীৰ ঢালি আৰু ইয়াতে মানে বাবা কেৱল ভাত ভেটিটোহে সেই ভেটিটোত মই একদম ফুল চুল দি বৰ ধুনীয়াকৈ সজাই ৰাখোঁ ফুল ক'ত পায় তেতিয়া মোৰ ঘৰত বাৰী ঘৰ ফুলনি আছিল মোৰ এখেতৰ ফুলৰ ফুলত বহুত চখ মোৰ এটা পেজে আছিলে মোৰ পাকঘৰ আৰু আমাৰ ফুলনি পাকঘৰটো মোৰ সেইকাৰণে মোৰ পাকঘৰ নাম দিছিলোঁ আমাৰ ফুলনি মানে এখেতে ফুলত কৰে সেইকাৰণে আমাৰ ফুলনি তেতিয়াও মই ভবা নাছিলো মোৰ সেই পেজটো যে ইমান ওপৰলৈ উঠিব মই এনেইটো বোধহয় লকডাউন পিৰিয়ডৰ কথা নাই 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 তাৰ 13 চনৰ সেইটো 2013 চনৰ তেতিয়া মোৰ মানুহৰ পেজ নাই আৰু তেতিয়া খোৱা বোৱা পেজ মানে কিছুমানে কোৱা মতে শিকাবা আপোনাৰে প্ৰথম ভিডিঅ' চাইছোঁ সেই সময়ত আৰু সেই সময়ত মই মানে অকল ৰাইজৰ হৈ কাম কৰি আছিলো সেই সময়তো মোৰ পেজটো ইমান আগবাঢ়িব বুলি মই ভবা নাই তেতিয়া মোৰ নামেই আছিলে তেতিয়া মোৰ পাকঘৰ আমাৰ বোলো আনকমন নামটো মই ভবা নাই সেইটো পেজে এনেকুৱা হ'ব বুলি পেলাই যি কি নহওক এইবাৰ তেনেকে ধৰণে পূজা কৰোঁ মানে শিৱৰাত্ৰিত আপুনি কিনিলে কিনিলোঁ তাৰপিছতে দুদিন পিছতে আমি স্থাপন কৰিছোঁ স্থাপন কৰাৰ পিছতে ছোৱালীজনী তাইৰ ল'ৰা ছোৱালী হোৱা নাছিলে এবাৰ এটা হ'ল হোৱাৰ পিছতে ঢুকাই থাকিলে তাৰপিছত হোৱা নাই তাই মোক আহি ক'লে শিকাবা মই এনেকৈ ডাক্তৰ মানে সুধিছোঁ আৰু তোমাৰ এনেকুৱা এনেকুৱা কি কথা তাৰ বোলো নহয় শিকাবা মই ডাক্তৰৰ পৰা ট্ৰিটমেণ্ট কৰিব যাম মানে মোৰ আকৌ হোৱা নাই মানে বিয়া হোৱা কেইবাবছৰ হৈ গ'ল তেতিয়া তাই মই বোলো তুমি এটা কাম কৰা আমাৰ মন্দিৰতে তেতিয়া মন্দিৰ নহয় মানে মন্দিৰৰ নিচিনা বুলি কওঁ মানে মন্দিৰৰ নিচিনাকৈ থাপনা এভাগ আছে তুমি তাতে এগছ চাকি জ্বলাই দিয়াচোন আৰু তুমি মনতে ভাবিবা যেতিয়া তুমি ছাকচেছ হ'বা তেতিয়া তুমি আহি কিবা প্ৰসাদ অলপমান বাবাক দি যাবা সঁচাই হয় তাই ইয়াত চাকি গছ জ্বলাই থৈ গ'ল তাই জ্বলাই থৈ যোৱা চাকি গছ গধূলিলে মই আকৌ তেল অলপ দি জ্বলাই দিছোঁ সেয়ে আমাৰ প্ৰথম ছাকচেছ তাই সঁচাকৈ ইয়াৰ দিয়াৰ পিছতে তাই কনচেপ্ট আৰু মই এই যে সন্তান প্ৰাপ্তিয়া এইবোৰ এতিয়াৰ কথা নহয় মই একদম সৰুৰ পৰাই তাৰমানে মই যি মানুহৰ সন্তান নাথাকে যাৰ বহু বছৰলৈকে বিয়া নহয় মোৰ হৃদয়খনে তেওঁলোকৰ হৈ কান্দে মোৰ মাৰ ঘৰত মায়ো সৰু মায়ো পূজা কৰে আমাৰ এভাগ সৰু লক্ষ্মীমূৰ্তি আছিলে সেই লক্ষ্মীমূৰ্তিভাগ আমি বৃহস্পতিবাৰে ধুৱাওঁ তাৰপৰা লক্ষী পূজা কৰোঁ সেই যে বৃহস্পতিবাৰে মই যেতিয়া ধুৱাওঁ ধুৱালে মই এনেকৈ ভৰিটোৰে এনেকৈ গচকি লওঁ কুমাৰী কাল তেতিয়া মই ভগৱানৰ দুখ লাগিব বুলিও তেতিয়া মই নাজানো গচকিলে মানে শ্লিপ কৰে যে দলঙত ধুওঁ শ্লিপ কৰে কাৰণে ভৰিতে গচকি লওঁ গচকিলে মই টেঙা মাৰি ধুওঁ মানে মানে ভগৱানৰ প্ৰতি ভাৱভক্তিটো মই এতিয়ানো একদম সৰুৰ পৰাই এবাৰ শিৱলিংগ সেই তেতিয়া মই সৰুকালতে মই পূজা কৰা লৈ আনিছোঁ যেতিয়া আমি 2016 চনৰ প্ৰথম শিৱৰাত্ৰি পাতিছোঁ তাৰ আগে আগে সাহিত্য সভালৈ গৈছিলোঁ যাওঁতে তাতে মই এই বিগ্ৰহভাগ পালোঁ এই বিগ্ৰহভাগ দেখি মোৰ ইমান ভাল লাগিলে চব একেসকল চব দূৰে দূৰে ক'ৰবাত ক'ৰবাত গুচি গ'ল মই এওঁক চাই ৰৈ গ'লোঁ একদম তন্ন তন্ন চাইছোঁ তেওঁ ভৰিৰ পৰা একদম মূৰৰ পৰা ভৰিলৈকে
প্রত্যেকটো নিখুত মানে একদম নিখুত মানে মোৰ খুব ভাল লাগিলে ভাল লাগি মই তেওঁক চালো চাই পেলাই মই দৰদাম কৰি পেলাই লৈ আনিলোঁ মোৰ যিটো পেজ আছে এটা পেজ এটা এই বাবাৰ ফটো আছে আপুনি চাব তেতিয়া বাবাৰ মুখখন এইটো কি যে আচৰিত কথা আপুনি কি দেখিব এটা খুৱাই বুৱাই শকত কৰি এতিয়া বাবাই প্ৰসাদ খাই বাবাই শৰাই প্ৰসাদ খাই খাই বাবা লুঠুকা হ'ল মই আন আন বিষয়লৈ যোৱাৰ বাবে আচলতে মই অভিনয় পুনৰবাৰ কৈছোঁ মূৰ্তিজনে অকণমান ভালকৈ কেমেৰাত ল'বলৈ শিৱমূৰ্তি আচলতে আমি যেনেকৈ কল্পনা কৰোঁ তেনেকুৱা জনা মূৰ্তিয়ে বাকী বিষয়টোলৈ মই আহোঁ আপোনাৰ ব্যক্তিগত মন্দিৰ আপুনি শিৱ পূজা কৰি ভাল পায় আপুনি সৰুৰ পৰা ভগৱান ভক্ত সেই সূত্ৰে আপুনি শিৱলিংগ প্ৰতিষ্ঠা কৰাৰ পিছত সৌভাগ্যক্ৰমে আপুনি এজনা খুব ধুনীয়া মৰম লগা মূৰ্তি পালে শিৱাক শিৱক মই পানী ঢালিছোঁ গাখীৰ ঢালিছোঁ পূজা কৰিছোঁ তেওঁৰ ৰূপটো হৈছে এয়া এওঁৰ নাম দিয়া হ'ল অগ্নিনাথ নামটো কেনেকৈ অগ্নিনাভ হ'ল নামো জমনি নাম মানে কি হ'ল আমাৰ দোকান এখন আছে দোকানখনৰ নামটো অগ্নিনাভ ফেমিলি শ্বপিং মই ঘৰত মিঠাই বনাওঁ আচাৰ বনাওঁ মোৰ প্ৰডাক্ট মোৰ গৰু আছে ঘৰুৱা প্ৰডাক্টবিলাক মই বিক্ৰী কৰোঁ মানে মই কষ্ট মই গোটেই জীৱনটো মোক মানুহজনে খুৱাব নোৱাৰাও নহয় পিন্ধাব নোৱাৰা নহয় তাতে প্ৰথম মই এটা এলবাম বনাইছিলো সেই এলবামটোত মই লিখিছিলো যে অগ্নিনাভ ডিজিটেল শিৱ মন্দিৰ ডিজিটেল অৰ্থটো মই এইকাৰণে দিছিলো যিহেতু ইয়াত অনলাইনতে মানে মই ফেচবুকৰ থ্ৰুৱেদি বা হোৱাটছএপৰ থ্ৰুৱেদি তেওঁক পূজা কৰোঁ এনেই মই এলবামটোৰ নাম দিছিলোঁ অগ্নিনাথ বাহিৰত এই মানুহখিনিক লৈ যে ইমানবোৰ আচলতে গোটেই বিষয়টো মানুহখিনিক লৈ আপুনি নিতৌ ভিডিঅ' দি থাকে মই নকওঁ আপোনাৰ নিজৰ এটা পেজ আছে আৰু লকডাউনৰ সময়ছোৱাত বহুতে নিজে কৰা কামখিনি লৈ ফেচবুকৰ ছচিয়েল আহিলে সেই সময়ছোৱাত মানুহে বহুতে বস্তু গ্ৰহণ কৰিলে মানুহে আপুনি সেইটো সময়ৰ এটা মানে ছাকচেছফুল ইউটিউবাৰ আপুনি এগৰাকী ইউটিউবতো দিয়া নাই তেতিয়া মানে মোৰ কথাটো কি শুনিব ডেইলি মোৰ 20-25 গছ চাকি ভক্তৰ থাকে কোনো কিনে এটকাও নিদিয়া আকৌ এটকাও নিদিয়ে মোক কয় শিখাবা আপুনি মোৰ আমুকটো প্ৰব্লেম হৈছে চাকি গছ দি দিব নেকি মই দি দিওঁ আপুনি আপুনি অসমৰ মঠ মন্দিৰবোৰ চববোৰ ঘূৰিছেনে চবতে যোৱা নাই বাহিৰত ক'ৰবাত গৈছেনে কেতিয়াবা বাহিৰত তেনেকৈ যোৱা নাই মই কামাখ্যা মন্দিৰ দেখিছেনে কেতিয়াবা কামাখ্যা গৈছোঁ আপোনাৰ এতিয়া আপুনি বাৰে বাৰে কৈ আছে বা আমি যিটো শুনিছোঁ সঁচাটো আপুনি কোৱাৰ দৰে মোৰ সেইটো ভাৱ মই খুব ভগৱান বিশ্বাসী এনেকুৱা বিষয়টো আহিছে যে যদি জাগ্ৰত বাবা আপোনাৰ কাষত আছে আপোনাৰ অস্ত্ৰোপচাৰ কিয় হ'ল এনেকুৱা বিষয়টো প্ৰশ্ন আহিছেনে আপোনালৈ যদি জাগ্ৰত বাবা হয় আপোনাক উদ্ধাৰ কিয় কৰিব নোৱাৰিলে সেইটো যদি মই ক'বলৈ যাওঁ মোৰ বয়স এতিয়া এইটো হোৱা নাই যে মোৰ পিৰিয়ডছ বন্ধ হ'ব গৈছে এওঁ মোক হয়তো চাগে বেছি কাষৰ পৰা বিচাৰিছে কোনো কথা নাই বাৰ্তা নাই মোৰ ইউটেৰাছত টিউমাৰ হ'ল এক বছৰ হ'লোঁ তাৰপিছতে মই কি কৰিলোঁ তাৰপিছতে মই ডিব্ৰুগড়ত গৈ পেলাই মই ইউটেৰাছ ৰিমভ কৰিলোঁ মই ইউটেৰাছ ৰিমভ কৰি অহাৰ পিছত হয়তো এতিয়া মোৰ ওচৰলৈ কিছুমান ভক্ত আহে মোক কয় বা মই তলত পুহিব নোৱাৰোঁ মোৰ ইউটেৰাছ ৰিমভ কৰা আছে মই থিয় হৈ থৈ নিমনি ভাগ লৈছোঁ বা এনেকৈ কয় মোৰ অপাৰেশ্যন কৰা 28 দিন হৈছে 28 দিনতে মই পীড়াখনতে যি বহিলোঁ সেই দিন ধৰি মই ৰেষ্টেই পোৱা নাইকিয়া মই এটাই ক'ম বাবাই আচলতে তেওঁ কাষত মোক ৰাখিবৰ কাৰণে মোৰ সেই ছাইডটোৰ পৰা চাকে ক্লিয়াৰ কৰি ল'লে যেতিয়া আমাৰ শৰীৰ আছে শৰীৰত ৰোগ ব্যাধি থাকিবই আপোনাৰতো একেবাৰে ব্যক্তিগত শৰীৰত অসুস্থতা আছে আপুনি নিজেও ফ্ৰী হ'ব বিচাৰিছে আপোনাৰ এতিয়া প্ৰয়োজন নাই ইণ্টাৰেষ্টটো আপুনি ৰিমুভ কৰিছে আপোনাৰ নিজৰ কথা সেইটো কিন্তু কথা হৈছে এতিয়া আমি মা কামাখ্যা মন্দিৰলৈ যাওঁ এই মন্দিৰ দেখাৰ পিছত মানুহৰ ভাৱধাৰা এনেকুৱা হৈছে শিৱৰাত্ৰিত শিৱদৌলতকৈ মানুহ ইয়ালৈ বেছিকৈ আহে কাৰণটো কি বুলি ভাবে আপুনি সঁচাকে মই মানুহখিনিৰ বিষয়টোকে আপোনাক কৈছোঁ এই মানুহখিনি সঁচাকৈ ধৰ্মান্ধৰ কাৰণে আপোনাৰ ওচৰলৈ আহিছে নে সঁচাকৈ বাবা আকৰ্ষণ কৰি মাতি আনিছে নে কেৱল সন্তান প্ৰাপ্তি নে তাৰ উপৰি কাৰোবাৰ পৰা মনোবাঞ্ছা পূৰণ হৈছে মই সঁচা কথা কৈছোঁ মই পূজা কৰোঁ পূজা কৰি ভাল পাওঁ ভিডিঅ' এটা তুলি ভাল পাওঁ ভিডিঅ' এখন কৰোঁ ফেচবুকত দি দিয়ে 16 চনৰ পৰা ফটো বাবাৰ দিয়ে আহিছোঁ 16 চনৰ পৰা ফটো দিয়ে দিয়ে আছোঁ আপুনি পিকে চিনা হৈছে না
নাই চোৱা মই তেতিয়াৰ পৰা মই লাইফ দি আছো সেয়া নাই চোৱা যদি আমি শুদ্ধ অন্তৰে নৰকো পূজা কৰোঁ তেন্তে পূজা হয় দেৱতাৰ কোনোবাই শিলতো পূজা কৰে সন্ত কবিয়ে কৈছে যদি শিলক আমি পূজা কৰিলে ভগৱানক পাওঁ তেনে পৰ্বতটোকে আমি পূজা কিয় নকৰোঁ মা বৈষ্ণদেৱীলৈ মানুহে সকলোৱে যাবলৈ বিচাৰে হয়তো আপোনাৰ মনতো ক'ৰবাত অকণমান ভাৱ এটা আছে যে নুকাটা মন্দিৰলৈ মই যাব যদি পাৰোঁ যদি কেনেবাকে সেই মন্দিৰসমূহো ডিজিটেল কৰি দিয়া যায় মই আজি যিধৰণে এইখিনি কাম কৰি আছোঁ সেই কামখিনি সেইধৰণে দায়িত্ব ল'ব পাৰিব লাগিব মই প্ৰত্যেকজন ভক্তৰ সেই বস্তুখিনি এনেকুৱা ধৰণে নিজেই দায়িত্ব লৈ পেলাই কৰোঁ কিন্তু এতিয়া মই নোৱাৰোঁ এতিয়া যিহেতু মই একেবাৰে ব্যস্ত মানে আপোনাৰ টিমটো ডাঙৰ হৈ গ'ল এতিয়া যথেষ্ট ডাঙৰ হ'ল আৰু সেনেকৈ পাৰিশ্ৰমিক দিবলগীয়া হয় আপুনি সেনেকৈ দিবলৈ মোৰ প্ৰায় 40 যোৰামান কৰ্মকৰ্তা আছে গতিকে সকলোকে সেইখিনি মই দৰমহা দিব লাগে কৰিব লাগে আৰু এনেকুৱা হ'ল এতিয়া মই আপুনি এইটো কৈছিল এতিয়া আজি আপোনাৰ থ্ৰেডি মই জনাব বিচাৰিছোঁ যে যিখিনি আমি মেছেজ আমালৈ পঠিয়াই কোনোবা কোনোবাই স্ক্ৰীনশ্বট মাৰে মাৰি পেলাই কাৰোবাক দিয়ে আকৌ সেইটো লৈ পেলাই বিতৰ্ক এটা সৃষ্টি হয় তেওঁলোকে ভগৱানৰ নামত পইচাটো দিছে আমাৰ কথাটো হৈছে এনেকুৱা আমি কেতিয়াও ভগৱানৰ নামত ঠগামি আমি কাকো নকৰোঁ আমি কোনো কাৰণতে নকৰোঁ তেওঁলোকে মেছেজ চাব নোৱাৰে যে মই কালি লাইভত দেখাইছোঁ 1800 যোনে যিভাৱে ভাবি থাকক মই ৰাইটত আছো মই মোৰ নিজৰ কাম কৰি গৈছো মই এনেকে কৰি যাম কোনোবাই যদি ভক্তক বান্ধিও ৰাখিব খোজে মোৰ আপত্তি নাই তাৰমানে ৰখাওক ভক্তক মই শান্তি পাম আপুনি যেনিবা মোক চাকি এগছ দিব ক'লে মই আপোনাক চিনি নাপাওঁ আপোনাক মই চিনি নাপাওঁ কিন্তু আপুনি মোক চাকি এগছ দিব দিলে মেছেজটো চালো নহয় আৰু এটা মেছেজ আপুনি যে মেছেজটো মোক দিলে বেলেগ এটা মোবাইলে সেই আপোনাৰ মেছেজটো ফটো এখন মাৰি থলো থলো মানে মোৰ কষ্টখিনি কৰে মানে কষ্টৰ সাধনাৰ ফলত মই আজি বাবাক মোৰ বৰ কাষৰ পৰা পাইছোঁ জাগ্ৰত মহাপ্ৰভু ইয়াত আছে মই আন মঠ মন্দিৰলৈ সোমাই গ'লে আচলতে অকণমান শিহৰি যাওঁ ভয় লাগি আহে আপুনি ইমান বিনা দ্বিধাই সোমাই আহিছে সংকোচ ভাৱটোকে ভয় ভাৱটো আপোনাৰ মনত নাই কেনেবাকে ভগৱানে যদি অসন্তুষ্ট হয় বিপদ হ'ব জাগ্ৰত হয় ইয়াততো আজিকালি এনেকুৱা হৈছে যিমানে বিতৰ্ক হৈছে সিমানে যিকোনো কাৰবাৰ গাত হ'লেও বাবা মন্দিৰলৈ যাম দুদিন নোখোৱাকৈ যিটো শক্তি দেখো ন সেইটো মানে ক'বলৈ নিজৰ ভাল নালাগে আৰু আমি লগালগ আমাৰ কেমেৰা চব বন্ধ কৰি দিওঁ চি চি কেমেৰা বন্ধ কৰি দিওঁ আমি কাকো ফটো মাৰিব নিদিওঁ